হেল্ল' ফ্ৰেণ্ডছ, ভালনে? আপোনালোকৰ সকলোৰে নতুন বছৰৰ সকলোকে আন্তৰিক শুভেচ্ছা জনালোঁ। এই বছৰটো যে আপোনালোকৰ সকলোৰে মংগলময় হওক তাৰে ভগৱানৰ ওচৰত আশা কৰিলোঁ। আহক মোৰ ৰেচিপিটো আৰম্ভ কৰোঁ। বনাবলৈ লৈছোঁ হোম মেড আটাৰ পাস্তা। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই আটা অলপ মঠি থৈছিলোঁ। এতিয়া মই মঠি থোৱা আটাৰ পৰা দুটা লেচি কাটি লওঁ। এতিয়া ৰুটিটো মিডিয়াম চাইজৰ বেলি ল'ব লাগিব। আপোনালোকক বেলি থোৱা ৰুটিটো উঠাই দেখুৱাই, সিমান শকতো নহয় সিমান পাতলাও নহয় তেনেকুৱা চাইজত বেলিব লাগিব। এতিয়া মই কিনাৰে কিনাৰে ৰুটিবোৰ কাটি ল'ম। এতিয়া ৰুটিটো দীঘলীয়াকৈ টুকুৰা টুকুৰকৈ কাটিব লাগিব। কেনেকৈ কাটিছোঁ আপোনালোকে এবাৰ চাই লওক। এতিয়া মই ৰুটিৰ টুকুৰাবোৰ এটা ডিজাইন দিম, আপোনালোকে এবাৰ চাই ল'ব। এতিয়া ৰুটিৰ টুকুৰাবোৰ মই এটা ৰিবনৰ টাইপত ডিজাইন দিছোঁ, আপোনালোকে নিজৰ মতে ডিজাইন দিব পাৰিব। আপোনালোকক মই আকৌ এবাৰ ডিজাইনবোৰ কৰি দেখুৱাইছোঁ, আপোনালোকে ভালদৰে চাই ল'ব। আপোনালোকে এবাৰ চাওকচোন কিমান ধুনীয়া লাগিছে আটাৰ পাস্তাবোৰ দেখিবলৈ। এতিয়া মই গেছটো জ্বলাই পানী অলপ গামলাত উতলাই থৈছিলোঁ। এতিয়া মই পাস্তাবোৰ পানীখিনি দি দিম আৰু 2 মিনিটৰ মই উতলিবলৈ দিম। গেছটো অকণমান মিডিয়ামত দিব। এতিয়া 2 মিনিট হৈ যোৱাৰ পিছত পাস্তাবোৰ মই উঠাই ল'লোঁ। এতিয়া মই পাস্তাখিনি বনাবলৈ কি কি সামগ্ৰীবোৰ লৈছোঁ এবাৰ চাই লওঁ। এতিয়া মই এখন কেৰাহীত তেল অলপ গৰম কৰিম আৰু সেই তেলখিনিত কাটি থোৱা পিঁয়াজটো ঢালি দিছোঁ আৰু পিঁয়াজখিনি অলপ সময় লৰাই থাকিব লাগিব। পিঁয়াজখিনি সিমান ৰঙচুৱাকৈ নেভাজিলেও হ'ব। এতিয়া পিঁয়াজখিনি হৈ গ'ল আৰু তাত মই এতিয়া কাটি থোৱা বিলাহীখিনি ঢালি দিম আৰু কাটি থোৱা জলকীয়াখিনিও ঢালি দিম। বিলাহীখিনি অলপমান সময় গলি নোযোৱালৈকে লৰাই থাকিব লাগিব। এতিয়া মই সেই মিক্সাৰখিনিত এচামুচ হালধি গুড়া, এচামুচ জিৰা গুড়া, এচামুচ ধনিয়া গুড়া আৰু অলপ জলকীয়া গুড়া দি লৰাই দিম। আৰু মই প্ৰয়োজন অনুসৰি নিমখ ছটিয়াই দিছোঁ। এতিয়া অকণমান দেৰি লৰাই থাকি ঢাকনিখন দি দিম। এতিয়া ঢাকনিখন উঠাই মই পাস্তাখিনি ঢালি দিছোঁ।
এতিয়া অকলমান হৈ পাস্তাখিনি লৰাই থকাৰ পিছত মই তাত অলপ ধনিয়া পাত ছটিয়াই দিছোঁ আপোনালোকে এবাৰ হলেও ৰেচিপিটো এবাৰ ট্রাই কৰি চাবচোন খাবলে বহুত টেস্টি হয় দোকানতকৈও খাবলে বহুত টেস্টি আপোনালোকে মোৰ ৰেচিপিটো যদি এবাৰ হলেও চাই ভাল পাইছে লাইক সাবস্ক্রাইব আৰু কিনাৰতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নেপাহৰিব মই এই পাস্তাখিনিত এসামুচ টমেটো সস ঢালি দিছো এটো অপশনাল হয় আপোনালোকে দিবও পারে নিদিবও পারে এতিয়া চাওকচোন পাস্তাখিনি ইমান ধুনিয়া হৈছে দেখিবলৈ খাবলৈও বহুত টেস্ট হয় আপোনালোকে এবাৰ প্লিজ ট্রাই কৰি চাব আপোনালোকক এতিয়া মই গৰমে গৰমে সার্ভ কৰি দেখাও আহক আপোনালোকে মোৰ চেনেলটো এবাৰ হলেও যদি চাই ভাল পাইছে লাইক সাবস্ক্রাইব আৰু কিনাৰতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নেপাহৰিব আজিলৈ আহিছো দেই